ভূটান পাহাৰৰ পৰা বাঢ়ি অহা নোৱা নৈৰ যি বাঢ়নি পানী নোৱা নৈৰ বাঢ়নি পানী সম্পূৰ্ণ কলাইগাঁও চহৰ বুঢ়াই পেলালে মোৰ কেমেৰা সহযোগে দেখুৱাইছে এই দৃশ্য হৈছে মঙলৈ ফুটীয়াচাং পথৰ দৃশ্য আৰু মঙলৈ ফুটীয়াচাং পথৰ বিভিন্ন স্থানত কটচকৰ পৰা আৰম্ভ কৰি গৰু বান্ধালৈকে আচলতে সকলোৱে এই পথছোৱা সম্পূৰ্ণ বুঢ়াই পেলালে প্ৰায় দুঘণ্টা ধৰি এইদৰে আচলতে পানীৰ আতংক আৰম্ভ হৈছে দুঘণ্টা আগৰ পৰা আৰু এটা কথা ক'ব লাগিব যে যি নোৱা নৈৰ যি বাঢ়নি পানী ভূটান পাহাৰৰ পৰা নামি অহা সেই বাঢ়নি পানীয়ে কলাইগাঁৱৰ যি চিঙৰিমাৰীৰ পৰা আৰম্ভ কৰি যি হাবি ভাঙা পটচক আদি সম্পূৰ্ণ অঞ্চলৰ যি ৰাইজ আছিলে সকলো ঘৰ যি ঘৰসমূহ মোৰ কেমেৰা সহযোগ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ সেই ঘৰসমূহ সম্পূৰ্ণৰূপে বুঢ়াই পেলাইছে আৰু এই ঘৰ মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে কিদৰে আচলতে ঘৰৰ মাজভাগলৈকে পানী সোমাইছে আৰু যাৰ ফলত এই যিসমূহ লোক আছে তেওঁলোকৰ পশুধন আছে সেই পশুধনসমূহ অন্য স্থালৈ স্থানান্তৰিত কৰিব পৰা নাই ভিতৰতেই আছে আৰু বহু পশুধন ইতিমধ্যে চাং পাতি ঘৰৰ ভিতৰত থ'ব লগা হৈছে মোৰ লগত কিছু স্থানীয় লোক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম পানী কেতিয়াৰ পৰা আহিছে দাদা পানী তিনি ঘণ্টামান হ'ল তিনি ঘণ্টামান কি কৰিছে মানুহবিলাক কি ক'ত আছে মানুহবিলাক ৰাস্তা ৰাস্তা ওলাই আছে গৰু ছাগলীবিলাক গরু ছাগলীব পানি উপরটা আছে পানি উপরে রাখব জায়গায় নাই পানি এটা বাড়ি আছে না কমি আছে বাড়ি আছে পানি বাড়ি বাড়ি আছে বহুত বাড়ি আছে পানি এনে কই বাড়ি থাকিলে মানুবিলা কোত যাব এটা খেতি চিন্তা হইছে মানুবিলা কি করা যায় উপায় নাই এটা মানে দু ঘন্টা ভিতর সম্পূর্ণ জলমগ্ন হই গেল দুই ঘন্টা কা দুই ঘন্টা লাগায় নাই ইমান জোর আইছে পানি গমন পানি বাড়ি আছে বাড়ি আছে পানি বাড়ি আছে কিখন মান গাও এটা এটা লকে প্লাবিত হল এ সাহার খন মান কি কি গাও হাঁহি ভঙা চিঙৰামাৰিফালে আপোনাৰ এই কি গাঁও নাকটিপাৰা এইবিলাক কথা উঠিছে মোৰ ঘৰৰ নে ৰাস্তাত উঠিছে ভিতৰত সোমোৱা নাই আৰু ঘৰতো সোমা নাই সোমাব আৰু অলপমান দাদা কি হৈছে পানী বহুত হৈছে এইটো আমাৰ উত্তৰৰ ফালে গৰু বান্ধাই উত্তৰৰ ফালে যিখিনি হৈছে সেইখিনি হৈছে দলংখনত পানী লাগিছে দলংখন বনাই থকা অৱস্থাত আমি কৈছিলোঁ কিন্তু ঠিকাদাৰে ক'লে যে আগতে চেংচন হৈয়ে গ'ল আমি সেইমতেহে বনাব পাৰিম আমি ঠিকাদাৰহে ইঞ্জিনিয়াৰে এইটো যি কৰিছে আমি সেইমতে পাৰোঁ এতিয়া সেই ইঞ্জিনিয়াৰৰ মূৰত মাল নহাম ইঞ্জিনিয়াৰ কাৰণে আজি কি হৈছে দক্ষিণ অঞ্চল গোটেই ৰাস্তা বুৰি গৈছে হাবি বন চব লাগি গৈছে দলঙত দলঙত হাবি লগাক লৈ লগাই নাই এতিয়া পানীয়ে লাগিছে হাবি লগা নাই পানী দলংখন উঠি যাব পাৰে নেকি দলংখন হয়তো ইয়াতকৈ বেছি হ'লে যাবও পাৰে কিন্তু এতিয়া দলঙৰ সিফালেও হেৰি হৈছে এই পানী হৈছে সিফালেও এতিয়া এই আমাৰ গৰু বন্ধা চকৰৰ শ্মশানৰ সন্মুখত সেই লাইটৰ পোষ্ট এতিয়া পৰোপৰ অৱস্থা এই পানীয়ে পূবৰ ফালে হিৰ হিৰ কৰি পৰি আছে এতিয়া মূল আমাৰ সমস্যা হ'ল এই দলংখন চাপৰ হোৱাটো দলংখন চাপৰ হোৱা এঘৰত পানী উঠিছে মোৰ ঘৰত উঠা নাই কিন্তু বস্তিত উঠিছে গৰু ছাগলী চব ঘৰৰ ভিতৰতে আছে পানীৰ মাজতে আছে বাঢ়িয়ে আছে সম্ভাৱনা নাই এতিয়ালৈকে বৰ্তমান সম্ভাৱনা নাই হয় এই দৃশ্য হৈছে প্ৰায় সাতখনতকৈও অধিক ৰাজহ গাঁও ইতিমধ্যে প্লাৱিত কৰি পেলালে মাত্ৰ দুঘণ্টাৰ ভিতৰত যি ভূটান পাহাৰৰ পৰা নামি আহিছিলে নৰা নৈৰ বাঢ়নি পানী সেই বাঢ়নী পানীয়ে কি দুৰ্দৰ্শা কৰিলে ৰাইজৰ যি ভিতৰৰ যি আছিলে পশুধন আছিলে সেই পশুধনো ইতিমধ্যে ওলাব পৰা নাই আৰু যাৰ ফলত এইসকল লোক আতংকিত হৈ পৰিছে যিহেতু পানী ক্ৰমান্বয়ে বাঢ়ি আছে আৰু যিখন যে উদমাৰীৰ পৰা কলা গাঁও সংযোগী যিটো পথৰ ওপৰত যিখন আৰ চি চি ব্ৰীজ আছিলে আচলতে সেই ব্ৰীজখন টেকনিকেল যি অসুবিধা আছিলে চাপৰ কৰি দিয়াৰ বাবে আচলতে গোটেই পানীটো যে দলংখনত লাগি গৈছে হৈছে আৰু লাগি যোৱাৰ ফলতে আচলতে সম্পূৰ্ণ যি উত্তৰ অঞ্চল আছিলে দলঙৰ পৰা উত্তৰ অঞ্চল সেই উত্তৰ অঞ্চলে এতিয়া পানীৰে প্লাৱিত হৈ পৰিছে মঙলদৈ ভুটীয়া চাংপথ সম্পূৰ্ণৰূপে যি পানী বানপানীৰ তলত থকা পৰিলক্ষিত হৈছে আৰু এইদৰে যদি পানী বাঢ়ি থাকে হয়তো পানীয়ে আৰু অধিক হাৰত বাঢ়ি গ'লে এই অঞ্চল সম্পূৰ্ণৰূপে বুঢ়াই পেলাব আৰু এইসকল লোক আতংকিত হৈ পৰিছে যিহেতু তেওঁলোকৰ পশুধন আছিলে সেই পশুধনসমূহ ওলাব নোৱাৰিলে আৰু যাৰ ফলত সেই পশুধনসমূহ এতিয়া ঘৰৰ ভিতৰতে থাকিব লগা হৈছে